নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে সন্ধিয়াৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজি হৈছে 11 ছেপ্টেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। আজি অখিল গগৈয়ে বিধানসভাৰ চৌহদত এক ব্যতিক্ৰমী ৰূপত উপস্থিত হৈছে। বিধানসভাৰ চৌহদত অখিল গগৈয়ে হাতত লেম্প বিচনী লৈ আজি প্ৰতিবাদত বহা পৰিলক্ষিত হৈছে। অতিমাত্ৰা লোড শ্বেডিঙৰ বাবে আজি বিধানসভাৰ চৌহদত অখিল গগৈ হাতত দেখিবলৈ পোৱা গৈছে লেম্প বিচনী লৈ এইবাৰ প্ৰতিবাদত বহিছে বিধানসভাৰ চৌহদত বিধায়ক অখিল গগৈ। আন এটা খবৰ হৈছে 2024ত উত্তৰ পূৰ্বাঞ্চলত বিজেপিয়ে লাভ কৰিব 22খন আসন। এই মন্তব্য কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অহা বছৰ অনুষ্ঠিত হ'বলগীয়া লোকসভাৰ নিৰ্বাচন সন্দৰ্ভত এক বৃহৎ মন্তব্য কৰিছে। কালি বিজেপি মহিলা মৰ্চাৰ দুদিনীয়া ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভাত সামৰণি অনুষ্ঠানত উপস্থিত হৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন ৰাষ্ট্ৰীয় গণতান্ত্ৰিক মিত্ৰজোঁট চৰকাৰে কেন্দ্ৰত কৰা উন্নয়নমূলক কামৰ বাবেই অহা বছৰ লোকসভাৰ নিৰ্বাচনত উত্তৰ পূৰ্বাঞ্চলৰ 25খন আসনৰ ভিতৰত বিজেপিয়ে 22খন আসন লাভ কৰিব। লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে মহিলাসকলৰ সুবিধাৰ্থে চলাই থকা বিভিন্ন আঁচনিৰ সুবিধা নিম্ন স্তৰলৈকে উপলব্ধ হৈছে। লগতে তেওঁ দাবী কৰে যে কংগ্ৰেছৰ শাসনকালত এনে হোৱা নাছিল। বিজেপি মহিলা মৰ্চাৰ দুদিনীয়া কাৰ্যনিৰ্বাহক সভাত ভাষণ দি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে বৰ্তমান ৰাইজে যি উত্তৰ পূব দেখিছে সেয়া 2014 চনৰ আগতেই এনেকুৱা নাছিল। পৰিবহন খণ্ডৰ পৰিৱৰ্তন হৈছে, যিটো অৰুণাচল প্ৰদেশৰ দৰে ৰাজ্যত দেখা যায়। বিভিন্ন স্থানলৈ ৰাষ্ট্ৰীয় ঘাইপথ সংযোগে বিজেপিৰ কামৰ নিদৰ্শন দৰ্শাইছে। হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে গাঁওসমূহত ব্যাপক পৰিসৰত বিদ্যুতৰ কাম চলি আছে আৰু এই অঞ্চলত বহু শিক্ষানুষ্ঠানো মুকলি হৈছে। এতিয়া উত্তৰ পূৰ্বাঞ্চলে মূল খুঁটিত যোগ দিছে। তেওঁ লগতে কয় যে এই অঞ্চলসমূহৰ মানুহে এতিয়া আৰু দেশৰ অন্য প্ৰান্তত কোনো ধৰণৰ জাতিগত বৈষম্যৰ সন্মুখীন নহয়। এই সকলোবোৰ কথাৰ আধাৰত তেওঁ বিশ্বাসী যে উত্তৰ পূবৰ 25খন আসনৰ ভিতৰত বিজেপিয়ে 22খন আসন লাভ কৰিব। আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে 10 দিনৰ ভিতৰত গ্ৰেপ্তাৰ হ'ব বাল্য বিবাহৰ লগত জড়িত 3000 জন লোক। এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসমত বাল্য বিবাহৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে ধাৰাবাহিকভাৱে গ্ৰহণ কৰা ব্যৱস্থা কঠোৰৰ পৰা কঠোৰতম কৰিছে। বিজেপি মহিলা মৰ্চাৰ দুদিনীয়া ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভাত সামৰণি অনুষ্ঠানত উপস্থিত হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাল্য বিবাহ কৰা লোকসকলক পুনৰবাৰ সকীয়াই দিছে। মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই দেওবাৰে কয় যে আগন্তুক 10 দিনৰ ভিতৰত ৰাজ্যত বাল্য বিবাহৰ লগত জড়িত 3000 লোকক গ্ৰেপ্তাৰ কৰা হ'ব। হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে তেওঁ মাত্ৰ G20 শীৰ্ষ সন্মিলনৰ সামৰণিৰ বাবে অপেক্ষা কৰি আছে। শীৰ্ষ সন্মিলন শেষ হোৱাৰ লগে লগেই তেওঁ দ্বিতীয় পৰ্যায়ৰ কাৰ্যসূচী আৰম্ভ কৰিব। লগতে তেওঁ কয় যে মাত্ৰ 6 মাহ পূৰ্বে অসমত বাল্য বিবাহৰ বাবে 5000 লোকক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু G20 সন্মিলন সম্পূৰ্ণ নোহোৱালৈকে এই গ্ৰেপ্তাৰ কাৰ্যসূচী বন্ধ কৰি দিয়া হৈছিল। অহা 10 দিনৰ ভিতৰত পুনৰ বাল্য বিবাহৰ সৈতে জড়িত গোচৰত 2000 পৰা 3000 লোকক পুনৰবাৰ গ্ৰেপ্তাৰ কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকীয়াই দিছে। লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে ৰাজ্যত সামাজিক বিপদ অটুট থাকিলে কোনো বিশেষ শ্ৰেণীৰ কন্যাই কেতিয়াও উন্নতিৰ সুযোগ নাপাব। তেওঁ লগতে কয় যে বহুতে বিজেপিক মুছলমান বিৰোধী বুলি কয়, কিন্তু বিজেপিয়ে ট্ৰিপল তালাক, বহু বিবাহ আৰু বাল্য বিবাহক নিৰ্মূল কৰাৰ প্ৰচেষ্টাৰ জৰিয়তে উৎকৃষ্ট কাম কৰিছে। বিজেপিয়ে যিকোনো কংগ্ৰেছ চৰকাৰতকৈ মুছলমানৰ বাবে অধিক কাম কৰিছে বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। লগতে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কয় বহু মুছলমান দেশত ইতিমধ্যে তেনেধৰণৰ কু অভ্যাস নাইকিয়া হৈছে, কিন্তু ৰাহুল গান্ধী আৰু সোনিয়া গান্ধীয়ে ভাৰতত এই প্ৰথাসমূহ বিলুপ্ত কৰাৰ বিৰোধিতা কৰিছে।
ডিসেম্বৰৰ ভিতৰত অসম চৰকাৰে ৰাজ্যৰ বহু বিবাহ নিষিদ্ধ কৰাৰ বাবে আইন আনিব বুলিও নিশ্চিত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আন এক ডাঙৰ খবৰ হৈছে অহা 17 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন। ইয়াৰ বাবে ইতিমধ্যে প্ৰস্তুতি আৰম্ভ কৰা হৈছে। বহু ৰাজ্যই মোদীৰ জন্মদিন উপলক্ষে ৰাজহুৱা কল্যাণমূলক কাৰ্যসূচী আয়োজন কৰাৰো পৰিকল্পনা কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰী মনসুখ মাণ্ডভিয়াই কয় যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিন উপলক্ষে আয়ুষ্মান ভাৱ অভিযানৰ জৰিয়তে আয়ুষ্মান মেলা আয়োজন কৰা হ'ব আৰু লোকসকলক স্বাস্থ্যৰ বিষয়ে অৱগত কৰা হ'ব। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰীগৰাকীয়ে লগতে কয় যে আয়ুষ্মান ভাৱ এটা প্ৰচাৰ অভিযান। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেৱল দেশত নহয় সমগ্ৰ বিশ্বতে মানৱতাৰ সেৱা কৰাৰ বাবে জনাজাত। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 80 কোটি লোকক বিনামূলীয়া খাদ্য শস্য প্ৰদান কৰিছিল। আয়ুষ্মান ভাৰত আঁচনিৰ অধীনত 60 কোটি লোকক 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱাৰ নিশ্চয়তা দিয়া হৈছিল। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিপীড়িতসকলৰ বাবে কাম কৰি আছে। সেয়েহে মোদীৰ জন্মদিন উপলক্ষে আয়ুষ্মান ভাৱ অভিযান এক পষেকৰ বাবে চলিব। আন এক খবৰ হৈছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি প্ৰাক্তন প্ৰধানমন্ত্ৰী স্বৰ্গীয় ইন্দিৰা গান্ধী আৰু তেওঁৰ পৰিয়ালৰ সদস্যসকলৰ গান্ধী উপাধি ব্যৱহাৰ কৰাৰ বৈধতা সন্দৰ্ভত প্ৰশ্ন উত্থাপন কৰিছে। তেওঁ গান্ধী পৰিয়ালক ডুপ্লিকেটৰ চৰ্দাৰ বুলি উল্লেখ কৰিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে গুৱাহাটীত বিজেপি মহিলা মৰ্চাৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভাত ভাষণ দি এই মন্তব্য কৰিছে। তেওঁ কয় গান্ধী পৰিয়ালে দেশ ভাঙিবলৈ চেষ্টা কৰি আছে। ইয়াৰ লগতে তেওঁ ৰাহুল গান্ধীৰ পৰা গান্ধী উপাধি উভতাই ল'বলৈ আহ্বান জনাইছে। ডক্টৰ শৰ্মাই লগতে কয় যে গান্ধী পৰিয়ালে বহু কেলেংকাৰী কৰিছে। প্ৰথমটো কেলেংকাৰী গান্ধী উপাধি। তেওঁলোকে কেৱল পৰিয়ালবাদৰ প্ৰাধান্য দি দেশ ভঙাৰ চেষ্টা কৰি আছে। ৰাহুল গান্ধীৰ পৰা গান্ধী উপাধি উভতাই ল'বলৈ মই অনুৰোধ জনাইছোঁ। উক্ত কাৰ্যসূচীতে ডক্টৰ শৰ্মাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসা কৰিছে। G20ৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লোৱা পদক্ষেপৰ কথা উল্লেখ কৰি তেওঁ লগতে কয় যে সকলো কেৱল প্ৰধানমন্ত্ৰীৰ বাবেহে সম্ভৱ হৈছে। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে হাতে হাতে ৰেচন কাৰ্ড লৈ এইবাৰ একাংশ মহিলাই প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। প্ৰতিমাহে হিতাধিকাৰীৰ পৰা ৰেচন কৰ্তনৰ গুৰুতৰ অভিযোগ সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে। হিতাধিকাৰীৰ দাবী সুলভ মূল্যৰ দোকান গাঁৱত খুলি ৰেচন বিতৰণ কৰক। সুলভ মূল্যৰ দোকানীয়ে ৰেচন বিতৰণৰ ক্ষেত্ৰত ব্যাপক অনিয়মৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে একাংশ মহিলাই। চাপৰ সমবায় সমিতিৰ সুলভ মূল্যৰ দোকানী হালিমা খাতুনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে। সুলভ মূল্যৰ দোকানী হোৱাৰ লগতে হালিমা খাতুন আশাকৰ্মী হোৱাৰ ফলত হিতাধিকাৰীক সময়মতে ৰেচন দিব নোৱাৰাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে একাংশ মহিলাই। প্ৰতিমাহে হিতাধিকাৰীৰ পৰা ৰেচন কৰ্তনৰ গুৰুতৰ অভিযোগ সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে। আন এক খবৰ হৈছে প্ৰতিবাদত উত্তাল হৈছে নেদাৰলেণ্ড। 2400 পৰিৱেশ কৰ্মীক গ্ৰেপ্তাৰ কৰা হৈছে। পৰিৱেশ কৰ্মীসকলৰ প্ৰতিবাদৰ বাবে অস্থিৰ হৈ পৰিছে ইউৰোপৰ এখন দেশ নেদাৰলেণ্ড। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে পানীৰ কামান ব্যৱহাৰ কৰিবলগীয়া হৈছে, কিন্তু সেইটোৱেই কামত নাহিল। সমগ্ৰ দেশতে কমেও 2400 পৰিৱেশ কৰ্মীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। আন এক খবৰ হৈছে নিৰ্মীয়মান অট্টালিকাৰ 40 নম্বৰ মহলাৰ পৰা ভাঙি পৰিল এখন লিফ্ট, যাৰ ফলত মহাৰাষ্ট্ৰত 7জন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে। কালি সন্ধিয়া মহাৰাষ্ট্ৰৰ থানেত সংঘটিত হৈছে এই মৰ্মান্তিক ঘটনা।